Dear students, welcome to my channel. ইয়াৰ আগৰ ভিডিঅ'টোত আমি ইলেক্ট্ৰিক ফ্লাক্সৰ বিষয়ে চাইছিলোঁ আৰু এখন ক্লোজ ছাৰ্ফেচৰ মাজেৰে পাৰ হোৱা ইলেক্ট্ৰিক ফ্লাক্সটো cos θ আছিল। এতিয়া তোমালোকৰ মনত নেচাৰেলি এটা কুৱেশ্যন আহিব পাৰে, ইলেক্ট্ৰিক ফ্লাক্সৰ কাৰণে মেইনলি ৰেছপনচিবল কি বা ইলেক্ট্ৰিক ফ্লাক্স প্ৰডাকশ্যনৰ মেইন কজটো কি? গতিকে সেই কুৱেশ্যনটোৰ আনচাৰ আমি এই থিয়ৰেমটোত পাম, গছ থিয়ৰেম। এতিয়া এই টপিকটোত যোৱাৰ আগত প্ৰথমে এইটো চাই লোৱা, ইলেক্ট্ৰিক ফ্লাক্স। এতিয়া ইলেক্ট্ৰিক ফ্লাক্স কি আছিল? ইলেক্ট্ৰিক ফ্লাক্স আছিল নাম্বাৰ অফ ইলেক্ট্ৰিক ফিল্ড লাইন্স পাছিং পাৰপেণ্ডিকুলাৰলি থ্ৰু এ ক্ল'জ ছাৰ্ফেচ। মানে ফ্লাক্স মিনছ ফিল্ড লাইন্সে হয়, ইলেক্ট্ৰিক ফিল্ড লাইন্স। এতিয়া ইলেক্ট্ৰিক ফিল্ড লাইন্স আকৌ কি? এখন ইলেক্ট্ৰিক ফিল্ড যিবোৰ লাইন্সৰ দ্বাৰা ফৰ্ম হয় সেইবোৰে আছিল ইলেক্ট্ৰিক ফিল্ড লাইন্স। এতিয়া ইলেক্ট্ৰিক ফিল্ড ক'ৰ পৰা প্ৰডিউচ হয়? চাৰ্জৰ কাৰণে। তো তোমালোকে এতিয়া কানেকশ্যনটো বুজি পাইছা। তাৰমানে এই ফ্লাক্সৰ প্ৰডাকশ্যনৰ মেইন কজটো হ'ল চাৰ্জ। এতিয়া আমি আৰু ডিটেইলছত অলপ জানিবৰ কাৰণে ট্ৰাই কৰিম, ফ্লাক্সটো চাৰ্জৰ ওপৰত কেনেকৈ ডিপেণ্ড কৰে। তো সেইটো বুজিবৰ কাৰণে আমি এটা এক্সাম্পল এটা কনচিডাৰ কৰোঁ। ছাপ'জ মই এটা চাৰ্জ কনচিডাৰ কৰিলোঁ, কিউ চাৰ্জ। এতিয়া চাৰ্জ যিটো আছে ইয়াৰ ছাৰাউণ্ডিংছত এখন ইলেক্ট্ৰিক ফিল্ড আছে আৰু সেই ইলেক্ট্ৰিক ফিল্ডখন ইলেক্ট্ৰিক ফিল্ড লাইন্সৰ দ্বাৰা ফৰ্ম হৈছে আৰু সেই ফিল্ড লাইন্সবোৰৰ যিমানবোৰে পাৰপেণ্ডিকুলাৰলি ক্ল'জ ছাৰ্ফেচক কাটি পাৰ হ'ব সেইবোৰ ফ্লাক্সত কাউণ্ট হ'ব। এতিয়া আমি জানিব বিচাৰিছোঁ এই চাৰ্জটোৰ কাৰণে কিমান ফ্লাক্স ওলাব, মানে এই চাৰ্জটোৰ পৰা কিমান ফ্লাক্স প্ৰডিউচ হ'ব, সেইটো আমাক লাগে। তো এতিয়া ফ্লাক্সটোক ডিফাইন কৰিবৰ কাৰণে বা ফ্লাক্সটো কেলকুলেট কৰিবৰ কাৰণে আমাক এখন ক্ল'জ ছাৰ্ফেচ লাগিব। গতিকে ইয়াতে আমি এখন ক্ল'জ ছাৰ্ফেচ এতিয়া ইমেজিন কৰিম। এই চাৰ্জটোক এনক্ল'জ কৰি আমি এখন ক্ল'জ ছাৰ্ফেচ ইমেজিন কৰিলোঁ এইখন। এতিয়া এই ক্ল'জ ছাৰ্ফেচৰ মাজেৰে যিমানবোৰ ফিল্ড লাইন্স পাৰপেণ্ডিকুলাৰলি পাৰ হৈ যাব সেইবোৰ হ'ব ফ্লাক্স। এতিয়া সেই ফিল্ড লাইন্সটো কাৰ ওপৰত ডিপেণ্ড কৰি আছে? ইলেক্ট্ৰিক ফিল্ডখনৰ ইণ্টেনচিটিৰ ওপৰত। আকৌ ইলেক্ট্ৰিক ফিল্ড ইণ্টেনচিটি কাৰ ওপৰত ডিপেণ্ড কৰি আছে? এই চাৰ্জটোৰ মেগনিটিউডৰ ওপৰত। তাৰমানে অভাৰঅল এখন ক্ল'জ ছাৰ্ফেচৰ মাজেৰে কিমান ইলেক্ট্ৰিক ফ্লাক্স পাৰ হ'ব সেইটো তাৰমানে ডাইৰেক্টলি ডিপেণ্ড কৰি আছে এই চাৰ্জটোৰ মেগনিটিউডৰ ওপৰত। তাৰমানে এতিয়া এই ক্ল'জ ছাৰ্ফেচখনৰ ভিতৰত এই চাৰ্জটোৰ মেগনিটিউড যদি বেছি হয় তেনেহ'লে ষ্ট্ৰং ইলেক্ট্ৰিক ফিল্ড হ'ব আৰু তাৰ কাৰণে ইলেক্ট্ৰিক ফিল্ড লাইন্সো বেছি হ'ব আৰু ইলেক্ট্ৰিক ফিল্ড লাইন্স বেছি হ'লে ইয়াক পাৰপেণ্ডিকুলাৰলি কাটি পেলাই পাৰ হোৱা ফ্লাক্সো বেছি হ'ব। গতিকে ইয়াৰ পৰা আমি গম পালোঁ এখন ক্ল'জ ছাৰ্ফেচৰ মাজেৰে পাৰ হোৱা ইলেক্ট্ৰিক ফ্লাক্সটো সেই ছাৰ্ফেচখনে এনক্ল'জ কৰি ৰখা চাৰ্জৰ মেগনিটিউডৰ ওপৰত ডিপেণ্ড কৰে। এতিয়া সেইটো কেনেকৈ ডিপেণ্ড কৰে বা তাৰ একচুৱেল ফৰ্মুলাটো কি হয় সেইটো আমি গম পাম এই গছ থিয়ৰেমৰ সহায়ত। এতিয়া গছ থিয়ৰেমৰ ষ্টেটমেণ্টটো চাবা। ইট ষ্টেটছ ডেট গতিকে গছ থিয়ৰেমৰ একৰ্ডিং ইট ষ্টেটছ ডেট total flux through a closed surface is equal to 1/epsilon times the charge enclosed by that surface. তাৰমানে এখন ক্ল'জ ছাৰ্ফেচৰ মাজেৰে পাৰ হোৱা ইলেক্ট্ৰিক ফ্লাক্সৰ মানটো হ'ব সেই ক্ল'জ ছাৰ্ফেচখনে আৱৰি ৰখা চাৰ্জৰ 1/epsilon টাইমছ। তো ইয়াক মেথমেটিকেলি যদি আমি লিখোঁ, মেথমেটিকেল ৰিলেশ্যন হ'ব এখন ক্ল'জ ছাৰ্ফেচৰ মাজেৰে পাৰ হোৱা ইলেক্ট্ৰিক ফ্লাক্স ইজ ইকুৱেল টু হ'ব 1/epsilon টাইমছ দ্য চাৰ্জ এনক্ল'জ, কিউ এনক্ল'জ। এইটো হ'ল তাৰ মেথমেটিকেল ৰিলেশ্যন। এতিয়া ফ্লাক্সৰ কাৰণে আমি লাষ্ট ক্লাছত পাইছিলোঁ এখন ক্ল'জ ছাৰ্ফেচৰ মাজেদি পাৰ হোৱা টোটেল ফ্লাক্সটো আমি এনেকৈ কেলকুলেট কৰিব পাৰোঁ, ক্ল'জ ইণ্টিগ্ৰেল ই ডট ডি এছ। এইটো হৈছিল আমাৰ ইলেক্ট্ৰিক ফ্লাক্স আৰু আজি এইটো পালোঁ আমি গছ থিয়ৰেমৰ একৰ্ডিং কিউ এনক্ল'জ বাই এপচাইলন। গতিকে এইটো হ'ল গছ থিয়ৰেম বা গছ থিয়ৰেমৰ ষ্টেটমেণ্টটো আমি এনেকৈ ক'ব পাৰোঁ। এইটো হ'ল ছাৰ্ফেচ এলিমেণ্ট আছিল ন, ছাৰ্ফেচ ইণ্টিগ্ৰেল অফ ইলেক্ট্ৰিক ফিল্ড অভাৰ এ ক্ল'জ ছাৰ্ফেচ ইজ ইকুৱেল টু 1/epsilon টাইমছ দ্য চাৰ্জ এনক্ল'জ। তো এইখিনিক এই মেথমেটিকেল এইখিনিক এনেকৈ লেংগুৱেজৰ ফৰ্মত আমি পঢ়িব পাৰোঁ। ছাৰ্ফেচ ইণ্টিগ্ৰেল অফ ইলেক্ট্ৰিক ফিল্ড অভাৰ এ ক্ল'জ ছাৰ্ফেচ, এইখিনিৰ মিনিং হ'ল ফ্লাক্স। তো ফ্লাক্স ইজ ইকুৱেল টু কি হয়? 1/epsilon টাইমছ দ্য চাৰ্জ এনক্ল'জ। এইটো হ'ল গছ থিয়ৰেমৰ ষ্টেটমেণ্ট। তো গছ থিয়ৰেমৰ সহায়ত আমি কি পাওঁ? মানে ফ্লাক্স আৰু চাৰ্জৰ মাজৰ এটা ৰিলেশ্যন আমি পালোঁ। এতিয়া অনলি এনক্ল'জ চাৰ্জেই কিয় ৰেছপনচিবল? মানে যদি এখন ক্ল'জ ছাৰ্ফেচৰ বাহিৰত যদি চাৰ্জ থাকে তো সেইবোৰৰ কাৰণে ইলেক্ট্ৰিক ফ্লাক্স কাউণ্ট নহ'ব নেকি বা ইলেক্ট্ৰিক ফ্লাক্স নাহিব নেকি? তো সেইটোৰ কাৰণে যদি চোৱা, তাৰপৰা এইখন ক্ল'জ ছাৰ্ফেচ কনচিডাৰ কৰিলোঁ, ইয়াতে ভিতৰত চাৰ্জ আছে ছাপ'জ Q1। এতিয়া আমাক লাগে এই ক্ল'জ ছাৰ্ফেচখনৰ মাজেৰে কিমান
ফ্লাক্স পাৰ হ'ব। তো সেইটো আমি চিম্পলি গছ ল লগালে হৈ যাব। ইয়াৰ মাজেদি পাৰ হোৱা ফ্লাক্সটো টোটেল ফ্লাক্স ফাই ইজিকেল টু কিমান হ'ব, এই ছাৰফেচখনে কিমান চাৰ্জ এনক্ল'জ কৰি ৰাখিছে Q1 বাই এপচাইলন নট, এইটো হ'ব। এতিয়া যদি এই ছাৰফেচখনৰ বাহিৰত এটা চাৰ্জ থাকে Q2, ইয়াৰ কাৰণে ফ্লাক্স কি হ'ব সেইটো যদি আমি চাওঁ, এতিয়া এই চাৰ্জটোৰ কাৰণে ইলেক্ট্ৰিক ফিল্ডখন এনেকুৱা ডিৰেকশ্যনত হ'ব। এনেকুৱা ডিৰেকশ্যনত হ'লে এই ইলেক্ট্ৰিক ফিল্ড এইখিনি জেগাত এণ্টাৰ কৰিছে, গতিকে এণ্টাৰিং ফিল্ডৰ কাৰণে আমাৰ ফ্লাক্সটো কি আছিল, নেগেটিভ আছিল। আৰু ইফালেদি এণ্টাৰ কৰি আকৌ ইফালেদি লিভো কৰিব, গতিকে এণ্টাৰিং ফিল্ডৰ কাৰণে ফ্লাক্স নেগেটিভ আছিল। আৰু যিমান ইফালেদি এণ্টাৰ কৰিব সিমান ইফালেদি লিভো কৰিব। এণ্টাৰিং ফিল্ডৰ কাৰণে নেগেটিভ আৰু লিভিং ফিল্ডৰ কাৰণে পজিটিভ, গতিকে ইয়াৰ কাৰণে ফ্লাক্সটো যিমান নেগেটিভ আহিব এই লিভিং ফিল্ডৰ কাৰণে ইকুৱেল এমাউণ্টটোৰ পজিটিভ আহিব। গতিকে এই বাহিৰত থকা চাৰ্জৰ কাৰণে নেট ফ্লাক্সটো 0 হ'ব, কাৰণ যিমান এণ্টাৰ কৰিব সিমান লিভো কৰিব। কিন্তু এই ভিতৰত থকা চাৰ্জৰ কাৰণে যদি চোৱা, ইয়াৰ পৰা চব ইফালে লিভে কৰিব, গতিকে ইয়াৰ পৰা আমি কি কৰিব পাৰিম, ফ্লাক্সটো কেলকুলেট কৰিব পাৰিম, এনেকুৱাকৈ লিভে কৰিব। এইটো হৈ গ'ল আমাৰ গছ থিয়ৰম।